গোটেই সব পানী মানে বাগৰি আছে সেইপিনে মানুহ মানে আমি থাকিব পৰা নাই ইয়াত আৰু যাতা ঘৰ আছো সেইফালে একদম এই ৰাস্তাটো বা সিফালে আমি চাৰি ঘৰ আছো আৰু এই চোৱাত আছে মাটি সোমোৱাটো বাদ দিয়ক এতিয়া ঘৰ থাকিব নাই তাকে চিন্তা নাই পুৰা দীঘল হলটো আহি গৈছে নাই সুতটো পৰি আছে এতিয়া দীঘৰ পৰা সোমাইছে মানে সেইডোখৰতো মানুহ অহা যোৱা কৰিব নোৱাৰিয়ে আমাৰ চাৰিশ মানুহ মানে ঘৰ থাকিব নাই এতিয়া সেইটো চিন্তা হৈছে এতিয়া বন্ধুৰ পানীটো পাবলৈ পানীটো উঠি আহিছে কিন্তু এতিয়া পুৰা সুতটো পৰি আছে এতিয়া ঘৰ থাকিব নাই পানী মানে একদম হ'ব মই এইটো আৰু দিব এতিয়া আমাৰ এনে ৰিলিফখিনি হৈছে টিপালখিনি আৰু হেৰিখিনি সৰু খাদ্যটো পাব দিব পাৰো কওক ৰিলিফ আজি দিছে কিন্তু সেয়া চাই আজি তিনিদিন হলেই চোন মানুহখিনি আৰু ভঁৰাল চৰাল গুৰিটো পুৰা অৱস্থা আপোনালোকৰ মানে ৰিলিফ কণ্টিনিউ হৈ থাকিব একো দিগদাৰ নাই চেণ্টাৰ আছে নহয় ঘৰৰ মানে টিউবৱেল চিউবৱেল পাৰিলে টিন চিন তেনেকুৱা কিবা এটা দিয়াৰ ব্যৱস্থা এটা যদি আপোনালোকে কৰি দিয়ে টিউবৱেল গোটেই চব পানী মানে বাগৰি আছে সেইপিনে মানুহ মানে আমি থাকিব পৰা নাই ইয়াত আৰু যাতা ঘৰ আছো সেইফালে একদম এই ৰাস্তাটো বা সিফালে আমি চাৰি ঘৰ আছো আৰু এই চোৱাত আছে মাটি সোমোৱাটো বাদ দিয়ক এতিয়া ঘৰ থাকিব নাই তাকে চিন্তা নাই পুৰা দীঘল হলটো আহি গৈছে নাই সুতটো পৰি আছে এতিয়া দীঘৰ পৰা সোমাইছে মানে সেইডোখৰতো মানুহ অহা যোৱা কৰিব নোৱাৰিয়ে আমাৰ চাৰিশ মানুহ মানে ঘৰ থাকিব নাই এতিয়া সেইটো চিন্তা হৈছে এতিয়া বন্ধুৰ পানীটো পাবলৈ পানীটো উঠি আহিছে কিন্তু এতিয়া পুৰা সুতটো পৰি আছে এতিয়া ঘৰ থাকিব নাই পানী মানে একদম হ'ব মই এইটো আৰু দিব এতিয়া আমাৰ এনে ৰিলিফখিনি হৈছে টিপালখিনি আৰু হেৰিখিনি সৰু খাদ্যটো পাব দিব পাৰো কওক সিমানখিনি ৰিলিফ আজি দিছে কিন্তু সেয়া চাই আজি তিনিদিন হলেই চোন মানুহখিনি আৰু ভঁৰাল চৰাল গুৰিটো পুৰা অৱস্থা নালাগে আপোনালোকৰ মানে ৰিলিফ কণ্টিনিউ হৈ থাকিব একো দিগদাৰ নাই চেণ্টাৰ আছে নহয় ঘৰৰ মানে টিউবৱেল চিউবৱেল পাৰিলে টিন চিন তেনেকুৱা কিবা এটা দিয়াৰ ব্যৱস্থা এটা যদি আপোনালোকে কৰি দিয়ে টিউবৱেল